আজি নতুন দিল্লীত অনুষ্ঠিত হোৱা অসম চৰকাৰৰ কেবিনেট বৈঠকত দুটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে। এৰে প্ৰথম হৈছে যে 2023 চনৰ বন্ধৰ তালিকাত অনুমোদন কৰে অসমৰ সকলো গুৰুত্বপূৰ্ণ জনগোষ্ঠীৰ তাৎপৰ্যপূৰ্ণ দিনসমূহ বিবেচনা কৰি 2023 চনৰ বন্ধৰ দিনৰ তালিকাত অনুমোদন দিয়ে। প্ৰস্তাৱিত বন্ধসমূহ হৈছে বন্ধৰ দিন 38, সংৰক্ষিত বন্ধৰ দিন ৰেষ্ট্ৰিক্টেড হলিডে 30 আৰু অৰ্ধছুটি 2। আৰু এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে সমগ্ৰ অসমতে 2000টা অংগনবাদী কেন্দ্ৰ নিৰ্মাণৰ পৰিকল্পনা কৰিছে। গ্ৰাম্য খণ্ডত শিশু যত্ন সেৱা উন্নত কৰাৰ লক্ষ্যৰে অসমৰ বিভিন্ন জিলাত 2000টা অংগনবাদী কেন্দ্ৰ নিৰ্মাণ কৰিব আৰু প্ৰতিটো কেন্দ্ৰৰ বাবে ব্যয় হ'ব 25 লাখ টকা আৰু মুঠ প্ৰকল্প ব্যয় হ'ব 500 কোটি টকা। আৰু আজিৰ এই ভিডিঅ'টোৰ যোগেদি অসম চৰকাৰৰ আজিৰ কেবিনেটৰ দুটা গুৰুত্বপূৰ্ণ খবৰ জনালোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু যিসকলে প্ৰথমবাৰৰ কাৰণে মোৰ এইটো চেনেলৰ ভিডিঅ'টো চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি দিব।